नमस्कार मोर आन एटा भिडिओलो स्वागतम जानाइछो। आज गणेश चतुर्थी सकलोके गणेश चतुर्थीर शुभेच्छा थाकिल आरु आज आमि कलै कलै जाउ कि कि कइछिलु गुटे दिनटो भिडिओ दिम मय आपनालोकर आगत दिनर परा गधुलि लैके सकलोबोर मय दिम आपनालोकक भिडिओटो शेषलै साबो बुलि आशा करू आरु ভাল লাগিলে লাইক শেয়ার কৰিব। প্ৰথমতে আমি গণেশ চতুৰ্থীৰ আগনাখন মই পূজাৰ বস্তু আনিবলৈ এয়া চাওঁ পূজা মণ্ডপৰ দোকানত গলো। তার পিছত এয়া তারপরে কি কি ললো বিশেষ ভিডিও করা নহয়। হ্যালো এভরিওয়ান, আজি একেবারে মন্দিরের পর ঘরের মন্দিরের পর এতিয়া ঘর সর মুহারি সকলোবোর কাম সাম আজরি করে এতিয়া অকমান পূজাত লাগিছো। আর এতিয়া পূজাও আধাখিনি হয়েছেগে, গোটে সাফ চিকুণ করলো আর গণপতি বাবা গা সা ধুয়ায় একদম ধুনিয়াকে হেই করলো। অকমান বাকি আছে কাম আর অকমান লাড্ডু বনাম ভগবানের কারণে গণপতি বাবার কারণে, হেয়া করিম। আকো এতিয়া ঘর তো সজাও আর কি কি করো অকমান অকমান দেখাম আর কিমান পাইছো কিমান যে দিনটো কাম রাতিপুয়ার শেষে হওয়া নাই, প্রায় এতিয়া এগারোটা মানে বাজিলে। আর এতিয়া মই ধুনিয়াকে গণপতিক হেই করলো, গণপতি হেৰি কৰিলোঁ, তাৰপিছত গণপতি ধুনীয়াকৈ ধুৱাই মেলি আজৰি কৰিলোঁ। তাৰপিছত এতিয়া মই ধুনীয়াকৈ ঘট চটো সজাই ৰেডিয়ে কৰি থৈছোঁ। অকল আমপাতখিনি দি পেলাই নাৰিকলটো বহাই দিলেই হ'ব। তাৰপিছত আৰু চাকি বন্তি জ্বলাব আছে বাৰু, সেইবোৰ কৰি আছোঁ আৰু আপোনালোককো দেখাম ৰ'ব। এয়া ধুনীয়াকৈ ঘট চট গা চা ধুৱাই আমাৰ গণপতি কিমান ধুনীয়া লাগিছে চাওকচোন, একদম গা চা ধুৱালোঁ। আৰু লগতে টিকলি এটা গণপতি আনিছোঁ কালি নতুনকৈ এইটো, আর গোটে চাকি বন্তি ঘট চট রেডি করল। এয়া ইফেলেও গোটেখন ধুনিয়াকে নতুন কাপড় চাপড় হেৰি করে গোটেখন চেঞ্জ করে দিছো, ধুনিয়াকে রঙা কাপড় নতুন পাৰি গোটে মূর্তিখিনি ধুনিয়াকে রাখি। আর এতিয়া মই ছিঙি আনিলো আমপাত ফুল দুবৰি দুলবন আমার গণপতি বাবার প্রিয় হয়, সেয়া এতিয়া আনি পেলাই গণপতি বাবাক দিম। আৰু এতিয়া মই এইটো ঘটটো সজাম আমপাতখিনি দি। ঘটটো সজালোঁ ধুনীয়াকৈ, ইয়াত সেন্দুৰ অকণমান ফুটি দিছোঁ, নাৰিকল দি বহাই দিলোঁ ধুনীয়াকৈ আমপাত দি। তাৰপিছত বাকীখিনি পৰ্ব এতিয়া কৰিম। আৰু সকলো পূজাৰ আগতে যিহেতু গণপতি বাবাৰ পূজা হয় মোৰ খুবেই প্ৰিয়। আৰু এতিয়া চাকি বন্তি কেইগছ জ্বলাই ল'লোঁ, তাৰপাছত এতিয়া মই ধুনীয়াকৈ ফুলো ফুল দি সজালোঁ, চাকি বন্তি ধূপ জ্বলালোঁ, তাৰপাছত প্ৰসাদৰ যোগাৰখিনি কৰি আছোঁ মই এতিয়া। তাৰপাছত দেখাম আপোনালোকক, এইফালে চাকি বন্তি জ্বলালোঁ, তাৰপিছত এতিয়া মই পূজা আৰতি অকণমান কৰিছোঁ। তাৰপিছত ইমান ভইচটো নিদিলোঁ আপোনালোকক প্ৰাৰ্থনাটো, তাৰপিছত অকণমান দেখাই দিছোঁ আৰু কি কি কৰিলোঁ আপোনালোকৰ আগত। আৰু এইফালে প্ৰসাদ আগবঢ়ালোঁ লগতে লাড়ু। পূজা চূজা সম্পূৰ্ণ হ'ল, এতিয়া মোৰ গোটেইখিনি পূজা চূজা দিয়া হ'ল, প্ৰসাদ চসাদ লাড়ু প্ৰসাদ সকলো অৰ্পণ কৰা হ'ল। আৰু এতিয়া আজৰি হ'লোঁ পূজা চূজা কৰি এতিয়া। আৰু এইফালে চাওক গণপতি বাবা মৰিয়া, গণপতি বাবা মৰিয়া। পূজা চূজা সম্পূৰ্ণ হ'ল, প্ৰসাদ ভোগ চোগ লগাই সকলোবোৰ, আমি অসমীয়া মানুহ প্ৰসাদ নলগালে ভালে নালাগে, সকলোবোৰ কৰিলোঁ ভোগৰবোৰ গণপতি বাবাৰ, সকলোবোৰ ভোগ চোক লগাই লাড়ু চাড়ু লগাই আজৰি হ'লোঁ। হেল্ল' এভৰিৱান, এতিয়া ঘৰৰ পূজা চূজা সামৰি মেলি ল'ৰাটো পঢ়ালোঁ, পঢ়াই মেলি পৰীক্ষাও আছে যে মানে, তাৰপিছত এতিয়া অকণমান পূজা চাবলৈ বুলি গণপতি বাবাৰ সেৱাখন এভাগ লৈ আহোঁগৈ। ওচৰতে অনুষ্ঠিত কৰা হৈছে গণেশ পূজা আৰু নগ'লেতো ভালেই নালাগে ন, ল'ৰাও যাওঁ যাওঁ কৰি আছে, সেয়ে বোলো গৈ আহোঁগৈ আৰু আপোনালোককো দেখাম অকণমান অকণমান। এতিয়া পূজা চাবলৈ বুলি আহিলোঁ, বুলাইলৈ বুলি আহি আছোঁ, এয়া চাওকচোন কেনেকৈ ধুনীয়াকৈ সজাইছে বোলক, তেতিয়াহ'লে চাওঁচোন বহুতে ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে, ভিতৰৰ ভাগো চাওঁ কেনেকৈ সজাইছে, এয়া চাওকচোন বহুতে ধুনীয়াকৈ সজাইছে। আৰু ক'ত ক'ত চাওঁ আপোনালোকক দেখাই যাম, এয়া চাওক মেইন এণ্ট্ৰি গেটখনো বৰ ধুনীয়াকৈ টিচু পেপাৰে সজাইছে। আৰু এইফালে চাওক গণপতি বাবাৰ ওচৰত কৌশিক অকণমান ফটো মাৰি দিলোঁ, আৰু এইফালে মই আছোঁ, এয়া চাওক গণপতি পিছফালে ইমান ধুনীয়াকৈ সজাইছে, গোল্ডেন গোল্ডেন আৰু চিলভাৰ। আৰু এইটো কমিটি যিটোত আমি এতিয়া আছোঁ তাত সোণালী জয়ন্তী বৰ্ষ আছিল, বহুতে সেইকাৰণে ধুনীয়াকৈ সোণালী গোল্ডেনকৈ সজাইছে, মূৰ্তিটো বহুতে ধুনীয়া আনি এইবাৰ হেৰি কৰিছে,
তাৰ পিছত তাত চালো চাই মেলি এতিয়া ইয়া সব মই অকমান ভিডিও কৰো বুলু তাৰ পিছত এতিয়া আমি তাৰ পৰা আহিবই লৈছো আৰু অকমান ভালকে ভিডিও বনাও বুলু তোতে হেখিনিকে বুলি ইয়া কসিবো জৰতে আছে ৰৈ তাৰ পিছত হে আৰু আৰু আমি একেলগে গৈছিলোঁ পৃথিৱী বাইদেউ জয়বৰ্ধনী কৌশিক মই আৰু পৃথিৱী বাইদেউহঁতৰ দাদা তাৰপিছত একেলগে আমি গ'লোঁ গোলাঘাট বুলি গ'লোঁ তাৰপিছত আৰু ক'ত ক'ত চাম গোটেইখনে ৰাস্তাত যিমান পাইছোঁ চাইছোঁ আৰু এইটোৱে চবতকৈ বেছি ভাল লাগিলে মানে সকলোবোৰ ভগৱানে মূৰ্তি সকলোবোৰেই ভাল তথাপিও এইটো মানে বেছিয়ে ধুনীয়া পালোঁ মানে ডেকোৰেশ্যনৰ পৰা আদি কৰি সকলোবোৰ আৰু কিমান ধুনীয়াকৈ সুজিলিকি আছে মূৰ্তিটো মানে সাক্ষাৎ প্ৰভুৱে বহি থকা নিচিনা লাগিছে আৰু খুবেই ভাল লাগিল তাৰপিছত এয়া গোটেইখিনি ইমান ধুনীয়াকৈ সজাইছে নহয় আপোনালোকক গোটেইখিনি ভিডিঅ' দেখাই আছোঁ এইফালে চাওক এইফালে হৰ্চ নিচিনা বনাইছে টিচু পেপাৰৰে দেই সকলোবোৰ টিচু পেপাৰ ওপৰত চাওকচোন এইবোৰ ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছিলে মই দেখাই নাছিলোঁ এতিয়া অকণমান আগতে দেখিছোঁ এইফালেও সজাইছে ধুনীয়াকৈ সজাইছে মানে কেনেকৈ ক'ম নিজে দেখিলেহে বেছি ভাল পাব আৰু বহুতেই ভাল লাগিল আৰু এতিয়া যাবলৈ বুলি ওলালোঁ এতিয়া ইয়াৰ পৰা যাওঁ তাৰপিছত আৰু ক'ত সোমাওঁ আপোনালোকক দেখাই যাম আৰু আহি আহি আমি আকৌ এখন মণ্ডপ পালোহি আমি এতিয়া ৰিফাইনেৰী গেটৰ সন্মুখৰ ঢাকা লাইনত তাত আছোঁ আৰু এইটো দেখছোঁ মণ্ডপটো বহুত বেলেগ এটা থিমত বনাইছে পুৰা গ্ৰীণ গ্ৰীণকৈ সেউজীয়া পৰিৱেশ ৰিয়েল নিচিনা লাগিছে এয়া চাওক আৰু এইফালে কৌশিক আৰু জেচি এইফালে আছে কি বুলি কয় ধুনীয়াকৈ সজাই ৰাখিছে এইফালে এইফালে গণপতি বাবা আৰু এইফালে বৰ ধুনীয়া নেচাৰেল পৰিৱেশৰ মাজত গণপতি বাবা থকা নিচিনা লাগিছে বহুতে ধুনীয়াকৈ সজাইছে বহুতে ভাল লাগিছে আৰু এইটো থিম যে বৰ ধুনীয়া গ্ৰীণ হাৰিয়ালী নিচিনা কৰিছে আৰু সেৱা চেৱা কৰিলোঁ এয়া চাওক ইমান ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে অকল গণপতি বাবা মূৰ্তিটোহে ধুনীয়াকৈ হেৰি আনিছে ইয়াত বাকী দেৱ দেৱীখিনি ইয়াত তেনেকৈ অনা নাই তথাপিও গণপতি বাবা যিহেতু পূজা গণপতি বাবাক আনিছে সেয়াই বহুত ভাল লাগিছে মানে ধুনীয়াকৈ আকৌ আহি আহি আৰু এখন মণ্ডপত সোমালোহি এয়া চব প্ৰথম মুখত সন্মুখতে মহাদেৱ আৰু মাতা পাৰ্বতীৰ মূৰ্তি আছে তাৰপিছত এইফালে দেখিছে কৌশিকে বোলে ফটো মাৰে তাৰপিছত ফটো উঠাই দিছোঁ তাক তাৰপাছত এইফালে মণ্ডপটো দেখিছেনে এয়া মণ্ডপৰ সন্মুখত আৰু এইটো আমাৰ ঘৰৰ ওচৰে পালোহি আহি আহি গোলাৰ পৰা গোলাৰ পৰা আহি আহি এইখিনিত পালোহি এয়া পূজা ফিল্ডৰ ওচৰত তাৰপিছত এইটো মূৰ্তি যে বগা থিমত ৰাখিছে বহুতে ধুনীয়া লাগিছে এইটো বৰ ধুনীয়া মূৰ্তি আনিছে প্ৰভুৰ মানে গণপতি বাবাৰ বগা থিমত খুবেই ভাল লাগিল তাৰপাছত আপোনালোকক আৰু দেখাম ক'ত যাওঁ আৰু এইফালে বিটিভি বাইদেউ মই তাকো অকণমান দেখাই দিছোঁ বিটিভি বাইদেউ বোলো আহা মোৰ ওচৰত ভিডিঅ' অকণ কৰোঁ তাৰপিছত আকৌ এইয়া চব বাহিৰৰ ফালৰ পৰা এনেকুৱা দেখিছে চব গোটেই মণ্ডপটো এইটো বগাথিম মূৰ্তিটো য'ত ৰাখিছে এইয়া চক ইমান ধুনীয়াকৈ ৰাখিছে আহি সেই ঘৰৰ ওচৰৰ নিৰ্মাৰ্কেটৰ পূজা ভাগতো সোমালোঁ তাতো সেৱা চেৱা কৰিলোঁ আৰু এইয়া চক বৰ ধুনীয়া গণপতি এটা আনিছে হেল্ল' এভৰিৱান এয়া গণেশ পূজা বুলি অলপ খিচিৰি বনালোঁ চব ভেজিটেবল দিয়া আছে কেবেজ দালি আলু আৰু কেৰট গাজৰ আলু সেনেকৈ মিক্স খিচিৰি এইখিনি প্ৰথমতে ভাজি লৈছোঁ আৰু ইফালে বুটৰ দাইল লগত বুটৰ দাইল পনীৰ বিলাহী দি এটা তৰকাৰী টাইপত বনাইছোঁ আৰু আৰু এয়া হ'ল খিচিৰি খিচিৰিখিনি মই এতিয়া কুকাৰত দি দিম গৰম পানী দি এয়া মোৰ বনি গ'ল খিচিৰি এতিয়া খাওঁ পিঁয়াজ নহৰু নিদিয়াকৈ বনাইছোঁ আৰু কেনেকুৱা হয় খাই জনাম আপোনালোকক আৰু আজি গণেশ পূজা যে যিহেতু নহৰু পিঁয়াজ ইউজ নকৰোঁ তেনেকৈ পাঁচফোৰণ দি ধুনীয়াকৈ বনালোঁ আৰু ৰেডি হৈ গ'ল মোৰ খিচিৰি এয়া প্লেটত ওলাই ল'লোঁ খিচিৰি লগত লৈছিলোঁ পাপৰ লগত আচাৰ অলপ ঘৰৰে আচাৰ বনোৱা আছিল আমৰ আচাৰ আৰু কি লাগে তাৰপিছত আৰু বুটৰ দাইলো আছিল নহয় বুটৰ দাইল অকণমান বনাইছিলোঁ পনীৰ দি সেয়াও মই লৈছোঁ তাৰপিছত এয়া এতিয়া মই খাওঁ এয়া চাওক বুটৰ দাইল আৰু পনীৰ অকণমানকৈ বনাইছিলোঁ সেয়াও ল'লোঁ তাৰপিছত আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আজিলৈ আহিছোঁ বাই বাই হয়